নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকৰ সকলো নিশ্চয় ভালে আছে আৰু আপোনালোকৰ সেইবোৰত মোৰ বৰ্তমান ভাল। আজি মানে এতিয়া ওলাইছোঁ, জেকেট চেকেট পিন্ধি লৈছোঁ, টুপি চুপি লগাই লৈছোঁ, ঠাণ্ডাটো পৰিছে। ওলাইছোঁ মানে শিৱসাগৰ যাম, শিৱসাগৰত খেল এখন অনুষ্ঠিত হৈ আছে, মোৰ লগৰ দুটামান যাব, তেহেঁতি লগ ধৰিছিলে। মানে তেহেঁতি খেলত অংশ নাই লোৱা চাগে, তেহেঁতি নাই লোৱা বুলি কৈছে, কিন্তু তেওঁলোকৰ মানে লগৰ মানে আছে, খেলত অংশ লৈছে, বডি বিল্ডিঙৰ খেল হ'ব, আপোনালোকক দেখুৱাম, মানে চাই ভাল হ'ব বুলি আশা কৰিলোঁ। আৰু মানে যাম, মানে মই অকলে নাযাওঁ, তেহেঁতৰ লগতে যাম, তেহেঁতি মানে তেহেঁতৰ গাড়ীত যাব, গাড়ী লৈছে, মই মানে বাইকখন থৈ যাম মোৰ লগৰটো ঘৰত। আপোনাৰ বন্ধুসকল, ভিডিঅ'টো চাই ভাল হ'ব বুলি আশা কৰিলোঁ, আপোনালোকে ভিডিঅ'টো স্ক্ৰীণ নকৰাকৈ চাই যাব। আৰু বন্ধুসকল, যিসকল মোৰ চেনেলটোতে নতুনকৈ আহিছে, সকলোৱে মোৰ চেনেলটো বেল আইকনটো দবাই নতুনটো অন কৰি ল'ব, তেতিয়া নতুন নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ পাই যাব। তেতিয়াহ'লে বন্ধুসকল, ওলাইছোঁ, কেইটা বজাত নাজানো, ভিডিঅ'টো তেতিয়াহ'লে চাই যাব আপোনালোকে। এতিয়া ভিডিঅ'টো বলক, মানে দেৰি নকৰোঁ, আৰম্ভ কৰি দিওঁ। বন্ধুসকল, এতিয়া আহি আছোঁ মানে গাড়ীত, এইটো হৈছে মোৰ একদম লগৰ হাইস্কুলৰ ফ্ৰেণ্ড হয়, তাৰপিছতে নামটো কৈ দিয়া বা সঞ্জীৱ, তাৰপৰা ই হৈছে আমাৰ ভাইটি হৈছে, ভাইটি মানে আজি ফাৰ্ষ্ট লগ পাইছোঁ, ভাগে চকু চিনাকি, কিন্তু আজি ভালকৈ মানে এনেকৈ আৰু একদম মানে কি ক'ম আৰু, পঢ়ি আছে ভাইটি, ডিব্ৰুগড়ত পঢ়ি আছে, পঢ়ি হ'লগৈ চাগে ন। তাৰপিছতে আৰু দুজন আছে, এতিয়া মানে দেখুৱাওঁ আপোনালোকক, চাই যাব আপোনালোকে। এইটো এটা লগৰ, এইপিনে এইটো হাফিজু হয়, আমি একদম হাইস্কুলৰ ফ্ৰেণ্ড হয়, বহুত একদম একেলগে লগ পাইছোঁ, আজি বহুত ভাল লাগিছে। তাৰপৰা এইজন আমাৰ গাড়ী চলোৱাজন, এইজন এতিয়া ইয়াৰ নামটো হৈছে অৰূপ, মানে আমাৰ অৰূপ দা, এয়া এতিয়া গৈ আছোঁ, দেখিছে কুঁৱলী পুৰা মাৰি আছে, এই চক আপোনালোকে একদম লগ পাই আছোগৈ তাত, আপোনালোকে চাই যাব। এইকেইটালে চক, এতিয়া মলাই মৰা চাহ খাবলৈ সোমালে এইকেইটা, এতিয়া মলাই মৰা চাহ খাই বোলে গোটেইকেইটা বোলে, তাৰপৰা এইটো মোৰ লগৰটো, এইপিনে মুখখন মানে বৰ আধা মুধা হৈছে, এতিয়া আমি চাহ দেখাব ন, চাহ খাম, এতিয়া চাহ আপোনালোকে চাব কি চাহ খাম, মালাই মাৰ্গে, মালাই মাৰ্গে চাহ আছে বুলি সোমালে মলাই নাইকিয়া হৈ গ'ল বোলে চক, এতিয়া এই খালী চাহকে খাব লাগিব, কি উত্তৰ কি, ই কৈছিলে, ই কৈছিলে বোলে মলাই আছে বোলে, এতিয়া এইটো চাহকে খাব লাগিব, উপায় নাই আৰু ন, খা মানে এই খালীয়ে যে, মিঠাই আনিবলৈ দে আকৌ, উপায় নাই দিয়ক, এনেকৈ খাব লাগিব, এতিয়া এনেকৈ খাম আৰু, পট দিব কালাকান, এইটো কি জেলেপি, এইটো চানা, চানা জেলেপি, এইটো খা খা, খাই লওঁ, খাই মেলি সোনকালে যাব লাগে, জল্দা জল্দি আহি পাই গ'লোহি, এতিয়া গাড়ীখন ইয়াতে ৰখাইছোঁ, হৈ যাব হৈ যাব, এইটো আমাৰ শিৱদৌল, এয়া হৈছে আমাৰ শিৱসাগৰ শিৱ মন্দিৰ, অলপ সেৱা এভাগ জনাই লৈছোঁ, মানে বাহিৰৰ পৰাই জনাই লৈছোঁ সেৱা এভাগ। আহি পাই গ'লোহি, এতিয়া এই মন্দিৰ আছে, তাৰপিছতে এতিয়া অলপ ষ্টেজৰ পিছ চাইডে যাওঁ, বিহু চলি আছে, চামগৈ তাতে, ব'লক আপোনালোকো লগতে। এইবিলাক মানে খেল খেলা আগত মানে ৰং চং পেইণ্ট চেইণ্ট ধুনীয়াকৈ কৰি লৈছে, নহ'লে নিজিলিকিব যে গাটো একদম, মানে মই আজিয়ে ফাৰ্ষ্ট দেখিছোঁ, প্ৰথম আহিছোঁ চাবলৈ খেল, ভাবিলোঁ আপোনালোককো শ্বেয়াৰ কৰি দিওঁ অলপ, চক এতিয়া পেইণ্ট সানি আছে, পূৰা মজা আছে, মানে সজাই আছে বডি বিল্ডাৰবিলাকক। চাই যাব আপোনালোকে, এইপিনে আকৌ খেলাৰ আগত মানে কি হ'ল, বডিটো অকণ উঠাব লাগিবতো, মানে তেতিয়া ফুলিব খেলাৰ আগত, মানে তাকে প্ৰেক্টিচ কৰি আছে চাগে। তাৰপৰা দৰ্শক চাওক আপোনালোকে কিমান ভিৰ লাগিছে, মই একদম আগলৈ আহি ল'লোঁ, আগৰ পৰা এতিয়া আপোনালোকক যিমান পাৰো দেখুৱাই যাম, আপোনালোকে ভিডিঅ'টো খালি স্কিপ নকৰিব, চাই যাব সম্পূৰ্ণকৈ। এতিয়া ফাৰ্ষ্টতে ফিটনেছ হ'ব, মানে মই সিমান নাজানো, কিবা ভুল হ'লে আপোনালোকে সেৱা কৰি দিব, মানে মানে সুধি সুধি কৈছোঁ আপোনালোকক, এতিয়া ফিটনেছ বুলি কৈছে, ফিটনেছ হ'ব, তাৰপিছতে মাষ্টাৰ চেম্পিয়ন হ'ব, মাষ্টাৰ চেম্পিয়ন বুলি কয়, আপোনালোকক দেখুৱাই যাম যিমানটো পাৰো, চাই যাব।
আপনাদের খেল পিছলে চাই যাব নকা দিব ভিডিওটো কেতিয়া দিন নাচাব সেটা সকলকে চাব খেল ভাল হবে ভাল মানে ইন্টারেস্টিং হয়ে গিয়ে থাকবে লাহে লাহে মানে পিছলে আর ভাল ভাল খেল হয়ে গিয়ে থাকবে চাই গিয়ে থাকবে আপনাদের আর একটা কথা বন্ধু অকল খেল হয়ে যাওয়া পিছিয়ে পিছিয়ে মানে লগালগ প্রাইজ দি গেছে প্রতি খেলতে মানে প্রাইজ দি গেছে এটা এখন ফিটনেস এখন খেলত এটা মানে প্রাইজ দিবই এটা নবজ্যোতি বলে কজন ফার্স্ট হয়েছে মানে গোল্ড মেডেল পাইছে এইবিলাক ব্রোঞ্জ সিলভার এনেকে দি আছে তারপরে দাদা এজনক লগ পালো তারপরে মানে ইয়াত এটা প্রথম মানে ফার্স্ট হয়েছে মানে কিহত মানে কি ফার্স্ট মানে কি অকন বুঝাই দিয়কছন আপনি হয় মেন মেন ফিজিক ক্যাটেগরি বলে ইয়াত অপেনকে হয়েছিল এখন 82 সেন্টিমিটার হয়ে হয় যে অপেনকে হওয়ার কারণে বিভিন্ন একেলগে উপায় দিয়া হল আর তার মধ্যে পর মই ফার্স্ট গোল্ড মেডেলিস্ট হয় আর ওভারঅল টাইটেল মই পাইছো তাহলে মানে বহুত শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আগলৈ এনেকৈ ভাল ভাল প্ৰদৰ্শন কৰি যাওক তাকে আকৌ মই এনেকৈ দেখাই দিয়কচোন যদি অকণ পিছে আপোনালোকে ইমান ধুনীয়া মানে মাচুল বনাইছে ভাল লাগিলে দেখ পাই চাব এতিয়া আহি গ'ল ছোৱালী ফিটনেছ মানে চাই যাব আপোনালোকে ভাল পাব ছোৱালী মানে বেছি নাই চাগে ছোৱালী তিনি চাৰিজনীমান আছে
নিপু দত্তক আপনি প্রণাম জানাই আগামী জনাবলে মনে যেহেতু অবলম্বন জানাইছো। শেষত মানে শেষত মিষ্টাৰ শিৱসাগৰ খেলৰ উইনাৰ হৈছে এইজন বিয়াজ গগৈ, নামটি মিছাজানৰ ল'ৰা বুলি জানো, শুনিছোঁ বিয়াজ গগৈ হয়। কোনসকল আহি পাইছোঁ এতিয়া চব, মানে এতিয়া কেইটা বাজিলে, 12:30 বাজিলে, 12:30 বাজিলে এতিয়া পাইছোঁ, এতিয়া আকৌ যাবগৈ লাগিব ঘৰলৈ, বাইক লৈ আহিছোঁ, তাৰপৰা সিহঁতকো বিদায় দিওঁ এতিয়া, জল্দা জল্দি ঘৰ পাই যামগৈ এতিয়া।